অখিল গগৈ ডাঙৰীয়া জীৱনৰ প্ৰথমটো নিৰ্বাচন আপুনি নিৰ্বাচন জিকি এম এল এ হ'ল কিন্তু সেই নিৰ্বাচনটো আপুনি খেলিব নোৱাৰিলে হয় আপুনি জেলত থাকিব হয় হয় এইবাৰ আপোনাৰ জীবন প্রথম তো নির্বাচনী প্রচার ইয়ার আগে আপনি আসেন রাজপথর বিদ্রোহী এইবার আপনি প্রচারত নামিছে আর অকল নিজের কারণে নয় আন কেবাটাও দলের কারণে আপনি প্রচার নামা হয়েছে এইট এটা অদ্ভুত সমীকরণ নিজের নেরেটিভ খুব ভালদরে কব প লোকের নেটিভ এটা লাইবিলিটি লগত লৈ যাও এটা সমস্যা এইবার নির্বাচন কিয় বেলেগ বাকি কিয় বেলেগ মানে এইবাৰৰ নিৰ্বাচনটো বহুত ক্ষেত্ৰতে বেলেগ মোৰ জীৱনৰটো প্ৰথম নিৰ্বাচন আপুনি কৈছে সৰ্বভাৰতীয় পৰ্যায়ত এইবাৰ মোদী মেজিকটো একেবাৰে নাই মোডী মেজিক নাই একদম নাই আৰু বিজেপিৰ যিবিলাক নেৰেটিভ আছিলে আৰ্টিকল থ্ৰী চেভেণ্টি এবলিউচন ৰাম মন্দিৰ ৰাম মন্দিৰ কমিউনেল যা হি আসে সেইবিল মানে একবারে সেই নেটিভব অসমততো গেল কামে নিদিলে এবার নির্বাচন মানে আমি দেখ যে নির্বাচন তো বেসিক্যালি নির্বাচন মানে যদি আমার শাসক দল বিজেপির লগত রাইজর পণপটিয়া যুঁজ আচ্ছা বিজেপি বনাম জনগণ বিজেপি ভার্সেস মানে পিপুল হ্যাঁ সেইকাৰণে মই গোটেই ইলেকশন কোৱা আটাইতকৈ বেছি সঘনে কৈ থকা বাক্যটো আছিলে যে পাৱাৰ অফ কমন পিপুল এতু মানে ইলেকশ্যনত সঁচা সচা দেখুৱাই দিছে আচ্ছা আগতে বিজেপি মানে হল মানে আপুনি দেখিছিলে যুব প্ৰজন্মৰ সাংঘাতিক চাপৰ এইবাৰ ঠিক ওলোটা আগতে বিজেপি মানে আছিলে মিডল ক্লাছৰ সাপোর্ট হয় মধ্যবিত্ত শিক্ষিত শিক্ষিত মধ্যবিত্ত শ্ৰেণীটোৰ আটাইতকৈ বেছি সাপোর্ট আছিল হয় নহয় একদম মধ্যবিত্ত শিক্ষিত শ্ৰেণীটো একেবাৰে উল্টাক হৈ গ'ল আগতে বিজেপি মানে আছিলে এমপ্লয়িজ চৰকাৰী চাকৰিয়ালবিলাকৰ সাংঘাতিক চাপৰ্ট আছিলে এইবাৰ চৰকাৰী চাকৰিয়াল নাইণ্টি নাইন পইণ্ট নাইন পাৰ্চেণ্টে ওলোটা হৈ গৈছে আপুনি এইবাৰ দেখিছে নিশ্চয় নহয় জানো আৰু এবার অসমত যেটো কৰিব খুজিছিলে যে তেওঁলোকে হিতাধিকাৰীৰ ৰাজনীতি মানে এনেকুৱা ধৰণে দেখুৱাইছিলে চি এমৰ গোটেই ভাৰ্চনটো এনেকুৱা আছিলে যে আমাক মহিলাই বচাই দিব একদম এনেকৈ একদম মানে সমান্তৰালভাৱে মানে হেৰি কৰি দিছিলে হয়নে নহয় এইটো কৰিছিলে তো সেই যিটো আছিলে সেই গোটেই বস্তুটো মই দেখিলোঁ যে এবার একেবাৰে নাকচ হৈ গৈছে আচ্ছা যদিও আপুনি কৈছে যে এইবাৰ মোৰেই প্ৰথম নিৰ্বাচন কিন্তু এইবাৰ অকল মোৰেই প্ৰথম নিৰ্বাচন নহয় অসমৰ মুখ্যমন্ত্ৰীয়েও চাগে প্ৰথমটো নিৰ্বাচন কিয় ক'লে কাৰণ আগতেতো তেখেতে ধৰক নৰেন্দ্ৰ মোদীৰ স্বত্তা ছাইত ইলেকশ্যন খেলিছিলে তাৰপাছত সৰ্বানন্দ সোণোৱালক আগফালে দেখুৱাই লৈ ইলেকশ্যন খেলিছিলে এইবাৰ ডাইৰেক্টলি হিমন্ত বিশ্ব শৰ্মা তেও আটাইতকৈ ডাঙৰ আটাইতো আৰু কেম্পেইনারও আর যানবাহিক স্টার কেম্পেইনার আসে সববিল তলত আছিলে এবার সর্বানন্দ সোনালের ভূমিকা প্রায় নাই বুলিয়ে কোব্রভ নিষ্প্রভ ভূমিকা এটা আসে একেবাৰে তলত রখা হয়েছিল বাকি মন্ত্রীবিলাক ভূমিকা নাছিল অকল হিমন্ত বিশ্ব শর্মার ক্লজেষ্ট যান মন্ত্রী সেই মন্ত্রী কীজন লগত ল এবার্পেইন করেছিলেন অখিল গগৈরিয়া বিজেপি যদি সাধাৰণতে করে সেইটো হ'ল পলাৰাইজেশ্যনৰ ৰাজনীতি এইবাৰো আপ্ৰাণ চেষ্টা কৰিছে সমগ্ৰ ভাৰতবৰ্ষত মংগলচূত্ৰ কাঢ়ি নিব হিন্দুৰ পপুলেশ্যন কমি গ'ল মুছলমানৰ পপুলেশ্যন বাঢ়ি গ'ল ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ নাই আকৌ আহিব হয় গতিকে এই কথাবিলাক কিন্তু এইবাৰ কিন্তু পুলাৰাইজেশ্যনৰ ৰাজনীতিটো অসমত নচলিল তাৰমানে প্ৰশান্ত দা আমি ইলেকশ্যনৰ আগতে ভাবিছিলোঁ আগতে ভাবিছিলোঁ যে এইবাৰৰ ইলেকশ্যনটো মানে এইবাৰৰ ইলেকশ্যনটো ইমাৰ্জেঞ্চিৰ পিছৰ যিটো ইলেকশ্যন সেই ইলেকশ্যনৰ নিচিনা হওক কিয় ক'লে কাৰণ এইবাৰ গোটেই ভাৰতবৰ্ষত মানে মানুহে মানুহৰ কাৰণে আটাইতকৈ ডাঙৰ সমস্যাটোৱে আছিলে মোদী বুজি পালোঁ নৰেন্দ্ৰ মোদী নাই ইমাৰ্জেঞ্চি আৰু যিটো নিৰ্বাচনটোত আপোনাৰ হিন্দু আৰু মুছলমান জনসংঘ আৰু মৌলানা আছাদ মাদানী কিন্তু এইবাৰ আপুনি নিশ্চয় দেখিছে যে এইবাৰ মানে বিজেপিয়ে যিবিলাক মানে কৈ থাকে যে ৰাষ্ট্ৰ এক ভাষা এক ধৰ্ম এই ইছবিলাকক একদম সাংঘাটিক ধৰণে নচাইট কৰিছে বিজেপিৰ গুণ্ডাগিৰি মই গুণ্ডাগিৰি শব্দটোৱে কৈছোঁ হা বিজেপিৰ অৱদমন বিজেপিৰ সংবিধানৰ প্ৰতি অৱমাননা বিজেপিৰ গণতান্ত্ৰিক ব্যৱস্থাটোৰ প্ৰতি আক্ৰমণ বিজেপিৰ মানে গোটেই গোটেই হেৰি ছিষ্টেমটোৰ ওপৰত আক্ৰমণ আপোনাৰ সাংবিধানিক যিবিলাক নিৰ্বাচিত চৰকাৰ নিৰ্বাচিত চৰকাৰবিলাকক ভাঙি পেলোৱা এই গোটেই কাৰোবাৰটো আৰু আটাইতকৈ ডাঙৰ প্ৰশ্নটো আপোনালোকে নিচেই দেখিছেনে যে এইবাৰ

তেতিয়াহ'লে মই বাৰম্বাৰ কৈ থকা বস্তুটো হ'ল যে এইবাৰ সংবিধান ৰক্ষাৰ যুঁজ এইবাৰ গণতন্ত্ৰ ৰক্ষাৰ যুঁজ এইবাৰ দেশ ৰক্ষাৰ যুঁজ এইবাৰ জাতি ধৰ্ম পৰ্ণ ভাষাৰ কথা নাই হা এইটো এটা কথা কিন্তু সেইটোৰ প্ৰতি মানুহৰ সঁহাৰি কেনেকুৱা মানুহে আপোনাৰ বক্তব্য ধৰিব পাৰিছেনে আপুনি সংবিধান ৰক্ষাৰ যুঁজৰ কথা কৈছে সংবিধানখন কেনেকৈ ৰক্ষা কৰিব খুজিছে বা সংবিধানখন কেনেকৈ বিপদত পৰিছে মানুহে গম পাই গম পাইছে বুলি আপুনি ভাবেনে ন দাদা মই এটা বস্তু দেখিলোঁ যে এইবাৰ মানে মানুহক আমি জনতাক যদিও আমি ভাবি থাকোঁ যে এইবিলাক কথা বুজি নাপায় বা আমি অসমত সততে কৈ থাকোঁ যে হিতাধিকাৰীৰ ৰাজনীতিয়ে গোটেই শেষ কৰি পেলালে এইবিলাক একো নহয় মানে হিতাধিকাৰীৰ ৰাজনীতিয়ে কেতিয়াও আল্টিমেট মই দেখিলোঁ কেতিয়াও হেৰিটো ডিটাৰমাইন নকৰে পলিটিক্স ডিটাৰমাইন নকৰে

অগণতান্ত্ৰিক হৈ গৈছে চৰকাৰখনে দেশৰ সংবিধান নামানে চৰকাৰখনে কাৰো কথা নামানে চৰকাৰখন গুণ্ডা হৈ গৈছে তো আমাৰ অসমতো কম মানুহক গুলীয়াই মাৰিলে জানো আমাৰ অসমতো জানো মন গ'লেই ফটকৈ ঘৰ ভাঙি দিলে যি মন যায় তাকে কৰি আছে ন হিমন্ত বিশ্ব শৰ্মাৰ একেবাৰে জমিদাৰীৰ নিচিনাকৈ কৰি আছে গতিকে এই যিটো হেৰি এইটোত এটা বস্তু অন্তত মানে মানে চাবকনচিয়াছ মাইণ্ডত মানুহৰ আহি গ'ল যে বিজেপি চৰকাৰখনে বেছি কৰিছিল বেছি কৰিছে সিহঁতৰ গুণ্ডাগিৰি বাঢ়ি গৈছে হিমন্তৰ উৎপাত বাঢ়িছে নৰেন্দ্ৰ মোদীৰ উৎপাত মানে আপুনি আটাইতকৈ ডাঙৰ কথা নৰেন্দ্ৰ মোদীৰ কোনো ঢৌ নাই এবাৰ কি নাই ঢৌ ঢৌ লহৰ লহৰ যিটো লহৰ ৱেভ মানে মুদি লহৰ মুদি লহৰ যিটো কৈ থাকে এইবাৰটো মুদি বুলি শব্দটো কোনেও কৈ এটা ইলেকশ্যনত এটা ভোট বিচাৰিব পৰা নে নাই গতিকে সেইকাৰণে মই কব খুজিছোঁ যে এইবাৰৰ যিটো নিৰ্বাচন এইবাৰ নিৰ্বাচন সাংঘাটিক ধৰণৰ এটা বেলেগ ধৰণৰ নিৰ্বাচন আমি নিৰ্বাচনৰ আগতেই ভাবি আছিলোঁ যে শেষত একদম সাংঘাতিক ধৰণৰ আণ্ডাৰকাৰ আহিব সাংঘাতিক ধৰণে এইবাৰ বিজেপি বিৰোধী ঢৌ পাব আৰু সঁচাকৈ একদম ইলেকশ্যনৰ পিক আৱাৰটোত আমি দেখিবলৈ পালোঁ যে আচলতে বিজেপি বিৰোধীটো সাংঘাতিক ধৰণে বৃদ্ধি পালে সেইকাৰণে যিবিলাক এতিয়া কথা কৈ আছে যে আমুকত বিজেপি জিকিব তামুকত বিজেপি জিকিব তেওঁলোকে কৈ আছিলে চৈধ্যখনৰ ভিতৰত চৈধ্যখন পাম ভিতৰত তেৰখন পাম চৈধ্যখনৰ ভিতৰত চাৰে বাৰখন পাম চাৰে এঘাৰখন পাম এইবিলাক যে কৈ আছিলে এতিয়া আপুনি কোৱা শুনিছে জানো এতিয়া নকদী ডাঙৰীয়াক এতিয়া আপুনি দেখিছে জানো যে মোদী ডাঙৰীয়াক আপুনি কোৱা শুনি নকয় এতিয়া আমি নিৰ্বাচনৰ আৰু কেইটামান ফেজ এতিয়া কেইটামান পৰ্যায় এতিয়াও যাবলৈ বাদ আৰু চাৰিটা ফেজ আছে আৰু চাৰিটা ফেজ এতিয়াও আছে এতিয়া কথাটো হ'ল যে মই ব্ৰেকৰ পিছত আপোনাক মই এই প্ৰশ্নটো আহিম আকৌ যে ঠৌ সৃষ্টি কৰিবৰ কাৰণে কিন্তু এতিয়াও সময় আছে হয় যোৱাবাৰ পুলৱামাই যিটো পৰিস্থিতিৰ সৃষ্টি কৰিলে তেনে পৰিস্থিতি সৃষ্টি কৰাৰ কিন্তু অৱকাশ এতিয়াও আছে ব্ৰেকৰ পিছত আপুনি এই প্ৰশ্নটোৰ মোৰ উত্তৰ দিব একজেক্টলি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিছোঁ বেজবেলৰ মজিয়ালৈ আৰু আমাৰ প্ৰশ্ন আছিল বিৰতিৰ পূৰ্বে যে বিগত নিৰ্বাচনত দুহেজাৰ ঊনৈছ চনৰ নিৰ্বাচনত পুলুৱামাৰ ঘটনাই যিধৰণে নিৰ্বাচনটোক প্ৰভাৱিত কৰিছিল তেনেধৰণে নিৰ্বাচনক প্ৰভাৱিত কৰা অৱকাশ কেতিয়াও আছে আৰু দুই তিনিটা তিনিটা চাৰিটা ফেজ যাবলৈ বাকী আছে গতিকে অখিল গগৈ ডাঙৰীয়াক সেইটো আপুনি অস্বীকাৰ কৰিব নোৱাৰে সেই পৰিস্থিতি যদিও তেওঁলোকে পলাৰাইজেশ্যন কৰিব নোৱাৰিলে মানে এতিয়া পলাৰাইজ কৰিবৰ কাৰণে সকলো চেষ্টা অব্যাহত আছে আমি দেখিছোঁ যে আকস্মিকভাৱে মানে আপোনাৰ মুছলমানৰ জনসংখ্যা বৃদ্ধি এখন তালিকা উলিয়াই দিয়া হৈছে এই লাষ্ট পিৰিয়ডত উলিয়াইছে নহয় জানো অকস্মাতে কৈছে যে যদি আপোনালোকে কংগ্ৰেছক জিকায় তেতিয়াহ'লে মুছলমানে বেছিকৈ ক্ৰিকেট টীমত স্থান পাব ভাৰতৰ ক্ৰিকেট টীমত বেছিকৈ স্থান পাব দিল্লীত এই কেইদিনমানৰ আগতে আপোনাৰ বোমা ওলোৱাৰ ঘটনা কিছুমান আহিছিলা হৈছে হয় মানে এনেকুৱা ধৰণৰ হয়তো মানে এনেকুৱা ধৰণৰ হয়তো কিছুমান প্লেন ঘটনা আগতে যিবিলাক সন্তাসবাদী ওলাই আকস্মিকভাৱে পুলৱামা হৈছিলে এনেকুৱা ধৰণৰ হয়তো প্লেন কিছুমান ঘটনা ঘটাৰ সম্ভাৱনা আছে কিন্তু মই এইবাৰ এনেকৈ ভাবি আছোঁ যে সেই আগৰ কিবা প্লেন ঘটনা কৰিলেও এটা মানে তেওঁলোকে সেই প্লেনত লৈ যাবৰ কাৰণে এটা বস্তুগত ভিত্তি আছিলে এটা অবজেক্টিভ চিটুৱেশ্যন এটা আছিল কিন্তু এতিয়া কিন্তু মানুহ পুৰা বিজেপি বিৰোধী মানুহে একদম স্পষ্ট ৰূপত ধৰি লৈছে যে বিজেপি আহিলে মানে বস্তুৰ মূল্য বৃদ্ধি বিজেপি আহিলে মানে দাদাগিৰি মানুহৰ কাৰো বাক স্বাধীনতা নাই বিজেপি আহিলেই মানে বস্তুৰ সকলো আমাৰ দেশীয় সম্পদবিলাক বিক্ৰী কোম্পেনী কেইটামানৰ ওপৰত গোটেই নিৰ্ভৰ মানুহ মানে একদম একদম ছাব কনচিয়াছ মাইণ্ডত এইটো আহি গ'ল যে মানে বিজেপি বিজেপিটো এটা নিগেটিভ ফ'ৰ্চ আজি হিমন্ত বিশ্ব শর্মা সম্পর্কে পরিস্থিতি পরিছে আজি আপনি সব মানে কইশোয় যে প্রথমবার কারণে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া প্রথমবার কারণে ইলেকশন খেলি নিজাব এককভাবে এককভাবে ইয়ার আগে ধরো আপনার হুল্ল খেলিছিলে হ্যাডিয়ার কি কয় আপনার নিউ কমার আসে মানে জাস্ট এজন মানুষে আসে সোনা একুশত সোনাল সম্মুখত আসে একুশ সোনাল সন্মুখত আসে এই প্রথম তো ইলেকশন যদি ইলেকশন হিমন্ত বিশ্ব শৰ্মাই নিজাবতীয়াকৈ কিন্তু এই সময়খিনিত দেখিছোঁ যে হিমন্ত বিশ্ব শৰ্মা সম্পৰ্কে মই গোটেই কেম্পেইনবিলাকত ঘূৰি ফুৰিতে দেখিছোঁ যে মানুহৰ ধাৰণাটো নিগেটিভ এই মানুহজনে বহুত বেছি উৎপাত কৰে দমন কৰে গুণ্ডাগিৰি কৰে এ ইয়াৰ গুণ্ডাগিৰি বাঢ়িছে এনেকুৱা ধৰণৰ ধাৰণা এটা মানুহৰ সাধাৰণ মানুহৰ মাজত সোমাই গ'ল